বিৰতিৰ পাছতে আপোনালৈ আগবঢ়াব বিচাৰিছো পলকতে কিবাটাও খবৰ। সোমবাৰে হত্যাকাৰী আফতাব পুনাৱালাৰ কণ্ঠৰ নমুনা পৰীক্ষা কৰে চিবিআই। তিহাৰ কাৰাগাৰৰ পৰা চিবিআই কাৰ্যালয়লৈ অনা হয় পুনাৱালাক। শ্ৰদ্ধা ৱাকাৰ হত্যাকাণ্ডৰ মূল অভিযুক্ত আছিল আফতাব। অভিনেত্ৰী তুনিশা আত্মহত্যাৰ আঁৰত অভিযুক্ত সিজান জড়িত থকাৰ অভিযোগ মাতৃৰ। অভিযুক্ত সিজানক কঠোৰ শাস্তি দাবী মাতৃৰ। এই সন্দৰ্ভত আৰক্ষীৰ ওপৰত সম্পূৰ্ণ আস্থা আছে বুলি প্ৰকাশ কৰিলে মাতৃয়ে। হাড় কপোৱা জাৰত দহিছে ৰাজধানী দিল্লী। সোমবাৰৰ দিনটোত ৰাজধানী চহৰখনৰ তাপমাত্ৰা আছিল 10 ডিগ্ৰী চেলছিয়াছ। প্ৰচণ্ড শীতৰ বাবে চহৰখন স্থবিৰ হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা। ৰাজস্থানৰ মাউণ্ট আবুত বৰফৰ এটা তৰপে ঢাকি ধৰিছে চহৰখন। শীতৰ প্ৰকোপ বৃদ্ধি আৰু তাপমাত্ৰা হ্ৰাস পোৱাৰ বাবে পাতলীয়াকৈ বৰফৰ তৰপে ঢাকি ধৰা পৰিলক্ষিত হৈছে। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন এইমছত চিকিৎসাধীন। দুপৰীয়া 12 বজাত এইমছত ভৰ্তিৰ খবৰ। জুলাই মাহত কোভিড পজিটিভ হৈছিল নিৰ্মলা সীতাৰমন। এইমছৰ প্ৰাইভেট ৱাৰ্ডত আছে বিত্তমন্ত্ৰীগৰাকী। ভিডিঅ'কনৰ অধ্যক্ষ বেণুগোপাল ধুতক গ্ৰেপ্তাৰ। আই চি আই চি আইৰ বেংকৰ ঋণৰ জালিয়াতিৰ গোচৰত চি বি আইয়ে গ্ৰেপ্তাৰ কৰে বেণুগোপাল ধুতক। ধন সৰবৰাহৰ গোচৰত চি বি আইয়ে গ্ৰেপ্তাৰ কৰে ধুতক। দিল্লীত বিগত সপ্তাহত 247 জন ডেংগিত আক্ৰান্ত। ৰাজধানী চহৰখনত এতিয়ালৈকে 4361 জন ডেংগিত আক্ৰান্ত। চলিত বছৰত চহৰখনত 7 জন ডেংগি ৰোগীৰ মৃত্যু। মাৰ্কিন যুক্তৰাষ্ট্ৰত প্ৰকৃতিৰ ৰুষ্টৰূপ তুষাৰ ধুমুহাৰ বাবে দেশখনত বাতিল কৰা হৈছে প্ৰায় 8000 বিমান সেৱা। ধুমুহাৰ বাবে 380,000 ঘৰৰ লগতে ব্যৱসায়িক প্ৰতিষ্ঠানত বিদ্যুৎ সংকট। পেৰিছৰ কুৰ্ডি সাংস্কৃতিক কেন্দ্ৰত অস্ত্ৰধাৰী দুৰ্বৃত্তৰ গুলীচালনা। ফ্ৰান্সৰ ৰাজধানী চহৰখনৰ সাংস্কৃতিক কেন্দ্ৰৰ বাহিৰত কেইবাজনো লোকৰ ওপৰত গুলীচালনা। এই ঘটনাত 3 জন লোকৰ মৃত্যু হৈছিল। জাপানত বৰফৰ ধুমুহা। জাপানৰ এই প্ৰলয়ংকৰী ধুমুহাত 14 জনৰ মৃত্যু। আহত হৈছে কেইবাজনো লোক। প্ৰচণ্ড তুষাৰপাতত স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত। বৰপেটাৰ বাঘবৰত সত্ৰকদৰাত প্ৰশাসনে বেদখলমুক্ত কৰিলে প্ৰায় 400 বিঘা চৰকাৰী ভূমি। 45টা পৰিয়ালে অবৈধভাৱে দখল কৰি আছিল প্ৰায় 400 বিঘা ভূমি। উচ্ছেদৰ পূৰ্বেই বেদখল কৰা ভূমি এৰি দিছিল বহু পৰিয়ালে। বৰদোৱাৰ পিছত এইবাৰ বাঘবৰ। চৰকাৰী ভূমিত নামিল প্ৰশাসনৰ বুলডোজাৰ। বৰপেটা জিলাৰ বাঘবৰ সমষ্টিৰ সত্ৰকনৰাত প্ৰশাসনৰ উচ্ছেদ অভিযান। ৯২ চনত তেতিয়াৰ চৰকাৰে বড়ো কৃষক সমিতিক সত্ৰকনৰা 12 নম্বৰ চিটত 400 বিঘা মাটি আবণ্টন দিছিলে। তেওঁলোকে কোনোদিনে এই মাটি দখল কৰাৰ কাৰণে অহা নাই। ওচৰতে নদী খহনীয়া আৰু ভূমিহীন যিসকল মানুহ আছে তেওঁলোকৰ ওচৰত তেওঁলোকে এই মাটি বিক্ৰী কৰি গুচি গ'ল। মই আজি 4 বছৰ ধৰি ইয়াতে বাস কৰি আছোঁ। মই কিনি আনিছিলোঁ মাটিখান। কাৰ পৰা কিনিছিল? এই যে বাঘৰ মানুহৰ পৰা। সত্ৰকনৰাৰ 12 নম্বৰ চিটৰ প্ৰায় 400 বিঘা চৰকাৰী ভূমি বেদখল কৰিছিল অবৈধ দখলদাৰীয়ে। প্ৰায় 1 সপ্তাহ পূৰ্বে প্ৰশাসনে জাননী জাৰি কৰিছিল এই দখল উচ্ছেদ কৰাৰ বাবে। ইতিমধ্যে বহু পৰিয়ালে দখলীকৃত ভূমি এৰি অন্য স্থানলৈ উঠি গৈছে যদিও নিজৰ খেতি মাটি ঘৰ বাৰীৰ মুখত এতিয়াও দখল অব্যাহত ৰাখিছে 48টা পৰিয়ালে। এই অৱশিষ্ট 40টা পৰিয়ালৰ ঘৰ বাৰী উচ্ছেদ চলালে প্ৰশাসনে। আমি আমালোকে যে খেতি কৰি আছো আলু খেতি, এই খেতিখিনি আৰু 2 মাহ সময় লাগিব। চাৰে 15 দিনৰ সময় দিছিল। সৰু খেতি আৰু 2 মাহ লাগিব। আমালোকে দুখীয়া মানুহ। আমালোকে এই খেতি পথাৰ কৰি মই হাহাৰ কৰো। এতিয়া আমাক সাহায্য কৰিব লাগিব। ইফালে পুৱাৰে পৰা আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ জোৱানক লৈ জিলা প্ৰশাসনে উচ্ছেদ চলোৱাৰ সময়ত উচ্ছেদস্থলীত উপস্থিত হ'ল বাঘবৰ সমষ্টিৰ বিধায়ক শ্ৰীমান আলী। হাতত প্লে কাৰ্ড লৈ বুলডোজাৰৰ সন্মুখত এইদৰেই প্ৰতিবাদত নামিল বাঘবৰ সমষ্টিৰ বিধায়কগৰাকী। উচ্ছেদ অভিযানৰ বিৰোধিতা কৰা বিধায়ক শ্ৰীমান আলীক প্ৰতিবাদস্থলীৰ পৰাই আটক কৰি নিয়ে আৰক্ষীৰ এটা বৃহৎ দলে। কিন্তু এই চৰকাৰে মানৱ অধিকাৰ
বিধায়কগৰাকীক আটক কৰি নিয়াৰ পিছত পুনৰ প্ৰশাসনে অব্যাহত ৰাখে উচ্ছেদ অভিযান। বড়ো কৃষক সমিতিয়ে আবণ্টনৰ পিছত কেতিয়াও সেই মাটিৰ দখল চন্দি লোৱা নাছিলে, বৰঞ্চ তেওঁলোকে বাগবৰৰ কিছুমান ভূমিহীন মানুহক মাটিখিনি বিক্ৰী কৰিছিলে। ত্ৰিশ বছৰ তাতে কিছু মানুহ বসবাস কৰি আছে, প্ৰায় বিয়াল্লিছটা পৰিয়াল, তাৰে ভিতৰত পঁচিছটা পৰিয়াল ভূমিহীন। যোৱা মাৰ্চ মাহত মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক লিখিতভাৱে এখন আবেদন জনাইছিলোঁ, যদিহে আপোনালোকৰ চৰকাৰী মাটিখিনি দৰকাৰ হয় তেতিয়াহ'লে এই ভূমিহীন মানুহখিনিক বিকল্প এটা সংস্থাপনৰ ব্যৱস্থা কৰি লওক, কিন্তু চৰকাৰে কোনো ধৰণৰ গুৰুত্ব নিদিলে। বাগবৰৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰীল ভিডিঅ'বোৰ বহুতৰে চায়ো ভাল লাগে, বনায়ো ভাল লাগে। পিছে এনে ভিডিঅ' ভাইৰেল হৈ বিপদৰ সন্মুখীন হৈছে বিভিন্নজন। ৰীল ভিডিঅ' বনাই সমালোচিত হৈ পৰিছে এগৰাকী মহিলা আৰক্ষী। আনহাতে বনভোজস্থলীত নাচি নাচি ভাইৰেল হৈ পৰিছে এগৰাকী শিক্ষক। গান গাবলৈ নাচিবলৈ সকলোৰে মন যায়, পিছে এই ভাইৰেল বোলা বস্তুটোৱেই লগাইছে লেঠা। আৰক্ষী বিভাগত চাকৰি কৰিল বুলি আৰু নাচিবও নোৱাৰিব নেকি? এপাক আন দহগৰাকী যুৱতীৰ দৰে বনাব নোৱাৰিব নেকি ৰীল ভিডিঅ'? আৰু সেইবাবেই এইগৰাকী মহিলা আৰক্ষীয়ে স্কুটিৰ পিছফালে উঠি এইদৰে বনাই গৈছিল ৰীল ভিডিঅ', আৰু তাকে লৈ আপত্তি। পিছে আপত্তিৰ যুক্তিসংগত কাৰণো আছে। স্থান কাল পাত্ৰ চাই খাকী হাজোৰৰ সন্মান ৰক্ষা কৰাটোতো দায়িত্বই, ইয়াৰ লগতে যান বাহন আইন মানি চলাটোও গুৰুত্বপূৰ্ণ। স্কুটিৰ পিছফালে এইদৰে ৰীল ভিডিঅ' বনাই যাওঁতে এই মহিলা আৰক্ষীগৰাকীয়ে পিন্ধা নাছিল হেলমেট, আৰু তাৰ পিছতেই ভাইৰেল হৈ পৰা এই ভিডিঅ' দেখি ছ'চিয়েল মিডিয়াত চলিছে নিন্দা ভৰ্চনা। এইবাৰ মন কৰক ভাইৰেল হোৱা আন এটা দৃশ্যলৈ। এইটো বনভোজস্থলীৰ দৃশ্য। নাচত উত্ৰাৱল এগৰাকী যুৱতী আৰু এজন বয়সস্থ ব্যক্তি। পিছে ব্যক্তিগৰাকী এগৰাকী শিক্ষক হোৱা বাবেই এতিয়া সমালোচনাৰ পাত্ৰ হৈ গৈছে এইজন ব্যক্তি। বনভোজৰ মাজতেই আনন্দত ছাত্ৰীৰ সৈতে এপাক প্ৰাণ খুলি নাছিলে ব্যক্তিজনে, পিছে শিক্ষক হোৱাৰ বাবেই এতিয়া সমালোচনাৰ পাত্ৰ হৈ পৰিছে এইগৰাকী ব্যক্তি। এক কৰিলেই দিয়কচোন বাৰু অলপ আনন্দ, তাতেনো কিহৰ ইমান অখন্তু। যি নহ'লেও ভাইৰেল হৈ পৰা এই দৃশ্যসমূহক লৈ এতিয়া ব্যস্ত হৈ পৰিছে বিভিন্নজন। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু বাতৰিত পুনৰ সময় হ'ল বাণিজ্যিক বিৰতিৰ। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ। মাহৰ আজি 10 তাৰিখ। এই মুহূৰ্তত পূৰ্বৰ তুলনাত অসম আৰু উত্তৰ পূৰ্বাঞ্চলত পৰা নাই ঠাণ্ডাৰ প্ৰকোপ। জলবায়ু পৰিৱৰ্তন আৰু অবাধ বন ধ্বংসৰ ফলত বতৰৰ এনে পৰিৱৰ্তন দেখা গৈছে বুলি জনাইছে বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। আজি পুহ মাহৰ 10 তাৰিখ। উত্তৰ পূৰ্বাঞ্চলৰ বহু স্থানত এতিয়াও জাৰত কপি নিহালি উলিয়াই ল'ব লগা হোৱা নাই। খ্ৰীষ্টমাছ গ'ল, কিন্তু এতিয়াও যেন পূৰ্বৰ সেই ঠাণ্ডা পৰা নাই। পূৰ্বৰ তুলনাত অসম আৰু উত্তৰ পূৰ্বাঞ্চলত কমিছে ঠাণ্ডাৰ প্ৰকোপ। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তথ্য অনুসৰি গুৱাহাটীত 2021 চনৰ 25 ডিচেম্বৰত আছিল 10.5 ডিগ্ৰী চেলচিয়াছ। এইবাৰ 10.5ৰ পৰিৱৰ্তে দেখা গৈছে 13.9। ঠিক তেনেদৰে ডিব্ৰুগড়ত 10.2ৰ ঠাইত 13.6 ডিগ্ৰী চেলচিয়াছ, তেজপুৰত 12.5ৰ পৰিৱৰ্তে 15.7 ডিগ্ৰী চেলচিয়াছ, ধুবুৰীত 12.5ৰ ঠাইত 16.9লৈ বাঢ়িছে উষ্ণতা। আনকি অৰুণাচল প্ৰদেশৰ পাছিঘাটত 12.2ৰ পৰিৱৰ্তে এইবাৰ 16 ডিগ্ৰী চেলচিয়াছ, শ্বিলঙত 6 ডিগ্ৰী চেলচিয়াছৰ ঠাইত খ্ৰীষ্টমাছৰ দিনটোত 7 ডিগ্ৰী চেলচিয়াছ। অৱশ্যে কেৱল ঠাণ্ডাৰ প্ৰকোপ বৃদ্ধি পোৱা দেখা গৈছে উত্তৰ লক্ষীমপুৰত, য'ত বিগত বৰ্ষৰ 25 ডিচেম্বৰত আছিল 9.9 আৰু এইবাৰ দেখা গৈছে মাত্ৰ 1.6।
বৰঝাৰৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ বিজ্ঞানীসকলৰ মতে পূৰ্বৰ তুলনাত উত্তৰ পূৰ্বাঞ্চলত এতিয়াও পৰা নাই ঠাণ্ডা। বতৰৰ এনে তাৰতম্যৰ কাৰণ ব্যাখ্যা কৰিছে বিজ্ঞানী সুনীত দাসে। সুনীত দাসৰ মতে উত্তৰ পশ্চিমৰ ফালৰ পৰা বতাহ কমকৈ অহাৰ বাবে শীত এতিয়াও নামি অহা নাই উত্তৰ পূৰ্বাঞ্চলত। আমাৰ নৰ্থ ইষ্টত বেছিকেলি ঠাণ্ডাটো হ'ব লাগিলে আমাৰ নৰ্দালি কম্পনেণ্ট লাগে উইণ্ডৰ ইন লোৱাৰ লেভেলছত। লোৱাৰ লেভেলছত মানে আমাৰ চাৰ্ফেচৰ পৰা অলপ ওপৰতে আমাৰ নৰ্থ ইষ্টাৰ্লি বা নৰ্থ ৱেষ্টাৰ্লি উইণ্ড হ'ব লাগে। আজিলৈকে আমাৰ এই বছৰত বিশেষকৈ এতিয়ালৈকে আমি তেনেকৈ নৰ্দালি কম্পনেণ্ট থকা উইণ্ড আমাৰ কম্পেৰেটিভলি কম, আৰু যদি আমি নৰ্থ ইষ্টাৰ্লি উইণ্ড পাইছোঁ কিন্তু স্পীডটোও কম আছে। এইগৰাকী হ'ল বৰঝাৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ মুৰব্বী কে এন মোহন। কে এন মোহনৰ মতে পূৰ্বৰ তুলনাত এতিয়াও ডিচেম্বৰ হ'ল, তথাপিও পূৰ্বোত্তৰত হাড় কোপোৱা ঠাণ্ডা পৰা নাই। বিজ্ঞানীগৰাকীৰ মতে বতৰৰ এনে পৰিৱৰ্তনৰ মূলতে হ'ল জলবায়ু পৰিৱৰ্তন আৰু অবাধ বন ধ্বংস। উত্তৰ পূৰ্বাঞ্চলত বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইড গেছৰ পৰিমাণ বাঢ়ি গৈ আছে। ডিফৰেষ্ট্ৰেশ্যন এক হয় জিছকে জিছকে তৰফে কাৰ্বন ডাই অক্সাইড কা পাৰ্চেণ্টেজ বঢ় ৰহা হয় এটমছফিয়াৰ মে, আৰু দূসৰা কাৰণ হয় ইণ্ডাষ্ট্ৰিজ আৰু পলিউশ্যন আৰু ভেহিকুলাৰ পপুলেশ্যন ভি বহুত জ্যাদা বঢ় গে, ইছলিয়ে কাৰ্বন ডাই অক্সাইড কা পাৰ্চেণ্টেজ অভি থোড়া সা বঢ় গয়া হয় আপনা গ্লোবল মে বঢ় গয়া হয়, ইছকে কাৰণ ৱাৰ্মিং হো ৰহা হয়। আগন্তুক পাঁচ দিনত অৱশ্যে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাইত বৰষুণ দিয়াৰ সম্ভাৱনা আছে। এই বৰষুণৰ ফলত ঠাণ্ডা নামি অহাৰো সম্ভাৱনা আছে। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।